স্বাগতম জানাইছো ইউটিউব চেনেল নীলোৎপল চলিয়ালৈ। আজি মোৰ সৈতে আছে এজন বিশেষ অতিথি, নাম হৈছে মৃদুল ভূঞা। স্বাগতম জানাইছো আৰু মনত পেলাই দিছোঁ আপোনালোকক অকণমান অতীতলৈ ঘূৰি যাবলৈ বিচাৰিছোঁ। আপোনালোকে চাইছিলে ভাড়াঘৰ এখন জনপ্ৰিয় ধাৰাবাহিক আছিলে আৰু ভাড়াঘৰৰ পৰিচালক মৃদুল ভূঞা। আপোনালোকে শুকুলা মেঘৰ চাহ চাইছিলে, শুকুলা মেঘৰ চাহো তেখেতে পৰিচালনা কৰিছিল আৰু ভাড়াঘৰত খুব সুন্দৰ এটা চৰিত্ৰ ৰূপায়ণ কৰিছিল, সেয়া আছিলে ঘুটু। বহুকেইটা পৰিচয় আছে আপোনাৰ। প্ৰথমে আপোনালোককো মোৰ ফালৰ পৰা শ্ৰদ্ধা জনাইছোঁ, ধন্যবাদ জনাইছোঁ আৰু তোমাকো ধন্যবাদ জনাইছোঁ। বহুদিনৰ মূৰত আমি আজি লগ হৈছোঁ, এটা বহু বিৰতিৰ পিছত আজি আকৌ পুৰণা স্মৃতিখিনি যেন আকৌ সজীৱ হৈ উঠিব হয়তো পাৰে। মোৰ জীৱনত মই যেতিয়া গুৱাহাটী আহিছিলোঁ, ষ্ট্ৰাগল কৰিছিলোঁ, তাৰপিছত যেতিয়া চাকৰি জীৱনত সোমাইছিলোঁ, তেতিয়া কিন্তু মোৰ জীৱনত মৃদুলদাৰ অৱদান যথেষ্টখিনি আছে। আৰু প্ৰথমতে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ, এটা সময়ত আপুনি মোক বহুত সহায় কৰিছে। আজি নীলোৎপল চলিহাক যদি নীলোৎপল চলিহাক যদি মানুহে অসমৰ দহজন মানুহে চিনি পায়, তাৰ আঁৰত কিন্তু মৃদুলদাৰো অৱদান যথেষ্ট আছে। সেয়া ধন্যবাদ বাৰু তোমাকো। মই যিমান দূৰ পাৰোঁ মানুহক মানে সহায় কৰিবলৈ যত্ন কৰোঁ আৰু আমি যিহেতু এটা সময়ত এটা ভাড়াঘৰৰ একেলগে কাম কৰিছিলোঁ, প্ৰডাকশ্যন চাইছিলোঁ, গতিকে এটা দীঘলীয়া আমাৰ অভিজ্ঞতা আছে একেলগে থকাৰ, একেলগে কাম কৰাৰ। এতিয়া যি নহওক, আজি অসমৰ ৰাইজে মৃদুল ভূঞা বা ঘুটু হিচাপে এটা এটা চিনাকি, এটা নাম, এটা এটা চিনাকি পৰিচয়, কিন্তু তাৰ আগত কিন্তু বহুখিনি সংগ্ৰাম জড়িত হৈ আছে। বায়'গ্ৰাফি মই ৰাণ্ডলৈ যাম, কিন্তু তাৰ আগত মই অকণমান কথা জানিবলৈ বিচাৰিছোঁ আপোনাৰ জীৱনত। যেতিয়া আপোনাৰতো ঘৰ লখিমপুৰ, ঘৰ লখিমপুৰ, তাৰ পৰা যেতিয়া গুৱাহাটী আহিছিলে, গুৱাহাটী আহি প্ৰথম আপুনি পৰিচালনা কৰাতে লাগিছিল না পৰিচালনা বা এই কেমেৰাৰ সন্মুখলৈ অহালে মোৰ এটা মানে দীঘলীয়া যাত্ৰা এটা আছিল। সেই কেমেৰাৰ সন্মুখ মই বহুত পিছতে আহি পাইছিলোঁ বা কেমেৰাটো বহুত পিছতে দেখি পাইছিলোঁ। তাৰ আগত ক'বলৈ গ'লে এটা মানে যথেষ্ট তাৰো স্মৃতি আছে। প্ৰথম মই আহিছিলোঁ গুৱাহাটীলৈ কিবা এটা কৰিম বুলি, কিবা এটা কৰিম, কোনো উদ্দেশ্য নাই, কোনো বিধেয় নাই, কিবা এটা কৰিম বুলি আহি একদম খুব আৰম্ভণিতে আহিতো থকা আৰু খোৱাটো লাগিব মানুহ। সেইকাৰণে কি কৰিছিলোঁ, এখন হোটেলতে মই কাম কৰিছোঁ। হোটেল মানে মই এই তথাকথিত আমাৰ ট্ৰেডিশ্যনেল হোটেলৰ কথা কোৱা নাই, লজিং হোটেলৰ এখনৰ কথা কৈছোঁ। ৰিচেপশ্যনিষ্ট হিচাপে কাম কৰিছিলোঁ তাতে, পল্টন বজাৰ অঞ্জুনা ৰেচিডেঞ্চি, এতিয়াও আছে, আপোনালোকে পল্টন বজাৰত গ'লে দেখিব অঞ্জুনা ৰেচিডেঞ্চি বুলি, অঞ্জুনা ৰেচিডেঞ্চি। আৰু তাৰ বিশেষকৈ আমাৰ যিখিনি সতীৰ্থ আছিলে, সেই সতীৰ্থসকলৰ মই যথেষ্ট মৰম কৰিছিলে। খুব কম দিনৰ ভিতৰতে সকলোৰে লগত এটা চা চিনাকি হৈ গৈছিলোঁ, মিলি গৈছিলোঁ। তেতিয়া মোক চবেই আলুগুটি বুলি কৈছিলে, আলুগুটি বুলি কৈছিলে, ইমান কম দিনত আপুনি আমাৰ ইমান আপোন হৈ গ'লহি, নাজানো আৰু কেনেকৈ হ'ল। তাৰপিছত কালক্ৰমত মই গুৱাহাটী বৰা ছাৰ্ভিচত থকা এটা আমাৰ লাইটৰ মানে এজন খুব লাইটৰ মালিক আৰু ক'বলৈ গ'লে চিনেমা শ্বুটিঙৰ টুলু বড়ো, নামটো নিশ্চয় তুমিও জানা, টুলু বড়ো, তেখেত এজন খুব ভাল কেমেৰামেন আছিলে। তেখেতৰ নিজা এটা মানে লাইট ইউনিট আছে, বহুত মানে লাইট চিনেমা শ্বুটিঙতে হওক বা বিভিন্ন শ্বুটিঙৰ কামত দিয়ে, ভাড়ালৈ দিয়ে। গতিকে তেওঁৰ সৈতে চিনাকি হৈছিলোঁ তাতে, মানে আমাৰ অঞ্চলৰে দুই এজনে কাম কৰিছিলে। মোৰ কিন্তু উদ্দেশ্যটো আছিলে যেনে তেনে মই কেমেৰাটোৰ সন্মুখ আহিব লাগে। কেমেৰাৰ সন্মুখ মানে কি, মই অভিনয় নহয়, কেমেৰাৰ লগত জড়িত কামখিনি কৰিব লাগে, মোৰ মানে উদ্দেশ্য অকল সেইটোৱেই। তাৰপৰা সেই টুলুদাক লগ পাই চিনাকি হ'লোঁ, তাতে বিভিন্নজনক লগ পালোঁ, পৰিচালক নাৰায়ণ শিলকো লগ পালোঁ। তেতিয়া মোৰ মানে যদিও আমি প্ৰায় সমবয়সীয়া
কিন্তু মই দাদা বুলি মাতিছিলোঁ মনোজ লস্কৰ বুলি এজনক লগ পাইছিলোঁ আৰু দুই নম্বৰ কথা হ'ল যে মনোজদাক মই লগ পোৱাৰ আগতেই মই সেই টুলুদাৰ গুদামত বা টুলুদাৰ সেই অফিচত সেই আড্ডাত মই ভাগ লৈছিলোঁ লাহে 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 মোৰ সেই হোটেলৰ কামটো বুলি নিচিনা কি হ'ল তেতিয়া সেই সময়ত দূৰদৰ্শনত মানে কমিছন প্ৰগ্ৰেম বুলি কিছু মানে চৰকাৰী অনুদানেৰে কিছু চিৰিয়েল চলি আছিলে বৰ্তমান সময়ত নাইকিয়া হৈছে এই কনচেপ্টটো তেতিয়া সেই কমিছন প্ৰগ্ৰেম কৰিবলৈ গৈ মানে বহুতে তাৰমানে বহুত মানুহৰ লগত লগ হৈছিলে ময়ো তেনেকৈ দুই এজনৰ লগ পাইছিলোঁ আৰু পৰিচালক নাৰায়ণ শীল তেখেতৰ লগত কাম কৰাৰ এটা সুযোগ পাইছিলোঁ ত্ৰিপুৰাৰ এখন ট্ৰেডিশ্যনেল মানে এখন মুভিত কাম কৰাৰ সুযোগ পাইছিলোঁ চাৰেটি বুলি ত্ৰিপুৰাৰ এটা অতি পিছপৰা জনগোষ্ঠীৰ ৰিয়াং জনগোষ্ঠীৰ ওপৰত হৈছিলে হয়তো ৰিয়াং জনগোষ্ঠীৰ ওপৰত সেইখন প্ৰথম ছবি আছিলে নাৰায়ণৰ পৰিচালক আছিলে লাইট বয় হিচাপে মই কাম কৰিবলৈ গৈছিলোঁ আৰু তেতিয়া এই মনোজ লস্কৰ আছিল মানে মুখ্য সহকাৰী পৰিচালক তেতিয়া মই শ্বুটিঙত মানে মই ক'ব নোৱাৰাকৈ মই মানে লাইটৰ কামটোতো কৰা হয় কিন্তু ক'ব নোৱাৰাকৈ মই সেই মনোজাহঁতৰ কাম কাজবিলাকক ফ'ল' কৰা মানে যেন পৰিচালনা কৰে কেনেকৈনো কৰে কিনো কৰি থাকে মানুহকেইটাই মানে এইফালে শ্বৰ্ট চলি থাকে সিফালে দেখোন তেওঁলোকে মনোজাটো একদম বাগৰি জুগৰি একদম পূৰা আৰ্টিষ্টক মানে যিকোনো প্ৰকাৰে মানে কিবা এটা নহয় কিবা এটা বুজায় যিটো হ'ব লাগে একচুৱেল গতিকে সেই কথাবিলাক মই খুব ফ'ল' কৰি আছিলোঁ তাৰপিছত নাৰায়ণ দা কাম কাজবিলাকো মই খুব ফ'ল' কৰি আছিলোঁ মই ক'ব নোৱাৰাকৈ সেই কথাটো খুব মাইনৰলি মনোযোগেৰে মানে কথাটো মানে নোট কৰি ৰাখিছিলে আমাৰ যিজন কেমেৰা পাৰ্চন চন্দ্ৰদা সকলোৱে চিনাকি মানে এজন খুব জ্যেষ্ঠ কেমেৰা পাৰ্চন চন্দ্ৰদাই সেই কথাটো নোট কৰিলে কথাটো দেখিলে দেখি লাহে লাহে মনোজদা ক'লে যে ইয়াৰ দেখোন ইণ্টাৰেষ্ট এইবিলাক কামতো আছে চোৱাচোন টেষ্ট কৰি পেলাই তাৰপৰা মনোজদাই মোক আৰু লাহে লাহে অকণমান সেই কামবিলাকত ইনভল্ভ কৰিলে মই কৰি ভাল পোৱা হ'লোঁ চিডিউল বনোৱা বা কণ্টিনিউটি চোৱা কিনো কণ্টিনিউটিনো কি বস্তু মই আগতে বুজাই নাছিলোঁ অৱশ্যে তাৰপিছত লাহে লাহে মানে স্ক্ৰিপ্ট ফ'ল' কৰা ডাইলগৰ কথা আহিলে তাৰপিছতে চিনটো কেনেকৈ মানে এনেকৈ এনেকৈ আঁচ মাৰি দিয়ে নাৰায়ণ দাই মইতো প্ৰথমতে বুজি পোৱা নাই কি আঁচ মাৰি দিয়ে তাৰপিছত তেতিয়াহে গম পাইছোঁ যে নহয় এইটো শ্বৰ্ট ডিভিজন বুলি কয় কোনটো কোনখিনিৰ পৰা কোনখিনিলৈ কেনেকুৱা শ্বট ল'ব হয়তো কম্পজিট শ্বট ল'বনে মাষ্টাৰ শ্বট ল'বনে ক্লজ শ্বট ল'বনে বিগ ক্লজ শ্বট ল'বনে তেনেকুৱা বহুত কথা আহি পৰিলে তাৰমানে সেই কথাবিলাক কিন্তু মই তেতিয়াৰ পৰা শিকিছোঁ আৰু মোৰ শ্ৰদ্ধাৰ এই দুজন ব্যক্তি বিশেষকৈ মানে নাৰায়ণ দা আৰু মনোজ লস্কৰ এই দুজনৰ পৰাই মই প্ৰথম মোৰ মানে পৰিচালনাৰ বিশেষকৈ কেমেৰাৰ পৰিচালনাৰ কামখিনি প্ৰথম শিকিবলৈ পাইছোঁ তাৰপিছত কালক্ৰমে বিভিন্ন কাম কৰিছোঁ চাৰেটি সেই ছবিখন হাফডান হ'ল তাৰমানে আধা শ্বুটিং হ'ল আধা থাকি গ'ল ইয়াত এডিটিং হ'ল এডিটিঙত একদম পূৰা মই দিনে ৰাতিয়ে মনোজদাক যিমান পাৰোঁ মানে হেল্প কৰিবলৈ চাওঁ তাৰপিছত মোৰ মনটো হ'ল যে মই মনোজদাৰ লগতে থাকোঁ লাহে লাহে মনোজদাই ক'লে যে আহিছোঁ আহি ইয়ালৈকে তুমি ৰুম ক'ত আছা মই বোলো মই লাচিতনগৰত আছোঁ মোৰ গাঁৱৰ ল'ৰা দুজন আছিলে মোৰ বন্ধু দুজন তেওঁলোকক মই ক'লোঁ যে এনেকুৱা এনেকুৱা কথা বোলে তই যা মনোজদাৰ লগত থাকিলে তই কামখিনি শিকিব পাৰিব তাৰ মনোজাৰ লগত থাকিলোঁ কাম যথেষ্ট কাম শিকিলোঁ চুটি তাৰপৰা চাৰেটিৰ আকৌ ছেকেণ্ড চিডিউল আৰম্ভ হ'ল অ' চাৰেটিৰ ছেকেণ্ড চিডিউল আৰম্ভ হোৱাৰ আগতে এখন ধাৰাবাহিক দূৰদৰ্শনৰ বলিদান নামটো সেইখনতো যথেষ্ট মোৰ মানে শিকাৰ সৌভাগ্য হৈছিল সেইকাৰণে কৈছোঁ মনোজদাই আছিলে এক্সিকিউটিভ প্ৰডিউচাৰ সেইখন শ্বুটিং কৰিছিলোঁ আমি অৰুণাচলৰ দিৰাং ভেলীত ভালুকপুং পাৰ হৈ গৈ দিৰাং ভেলীত কৰিছিলোঁ অৰুণাচলৰ এটা পিছপৰা জনগোষ্ঠী মনপা জনগোষ্ঠীৰ ওপৰত হৈছিলে মনপা আৰু নাফৰা জনগোষ্ঠীৰ ওপৰত নাফৰা জনগোষ্ঠীৰ বিষয়ে আমি বহুতে নাজানো মই তেতিয়াই প্ৰথম গম পাইছিলোঁ যে নাফৰা বুলি এটা জনগোষ্ঠী অৰুণাচলত আছে তেওঁলোকৰ কালচাৰৰ কথা জানিব পাৰিছিলোঁ সেইখনত জড়িত হৈ সেইখনত কিন্তু মই খুব এক্টিভলি যিমান মোৰ মনলৈ অহা কথা যিমান মোৰ মনেৰে বিচাৰে মোক একদম এক্টিভলি কাম কৰাৰ মই এখন ডাঙৰ প্লেটফৰ্ম পাইছিলোঁ সুযোগ পাইছিলোঁ নাৰায়ণ দাৰ পৰিচালনা আছিলে নাৰায়ণ দাৰ লগত একদম এ টু জেড মই লাগি আছিলোঁ ছাঁৰ দৰে আৰু সেইখনৰ পৰা মই বহুত শিকিবলৈ পালোঁ আৰু তাৰপিছত চাৰেটি আকৌ ত্ৰিপুৰাৰ এই কাম চিনেমাখনৰ ছেকেণ্ড চিডিউল আৰম্ভ হ'ল থাকি যোৱা কামখিনি সেই তেতিয়া মই তেতিয়া আৰম্ভ হ'ল তেতিয়াও মই গ'লোঁ কিন্তু এইবাৰ মই এটা বেলেগ ৰূপত গ'লোঁ প্ৰথমবাৰ গৈছিলোঁ মই এজন লাইট বয় হিচাপে এইবাৰ গ'লোঁ মই এজন সহকাৰী পৰিচালক হিচাপে তাতো দেখি সকলোৱে আচৰিত হ'ল যে ফাৰ্ষ্ট টাইম বহুত বেছি ডিফাৰেঞ্চ নাছিলে মই সহকাৰী পৰিচালনাৰ দিশটো মই চাইছিলোঁ মনোজদা যাব নোৱাৰিলে তাৰমানে গতিকে মনোজদাই ক'লে যে মৃদুলে পাৰিব নাৰায়ণ দাক ক'লে যে মৃদুলক আপুনি লৈ যাওঁ মৃদুলে আপোনাক সকলো বগাই মানে হেৰি কৰিব ই পাৰিব তাৰ গ'লেও যেনিবা ভগৱানৰ কৃপাত গোটেই কামখিনি হৈ আহিলে
সিনেমাখনে ইতিমধ্যে মানে এটা ভাল পজিশনও পালে আৰু নায়নদাৰ প্ৰতি মই সেইকাৰণে মোৰ আজীৱন কৃতজ্ঞতা থাকিল নায়নদাৰ মোক সেই কামবিলাক শিকাই দিছিলে আগবঢ়াই দিছিলে এই কামটো কৰাচোন এইটো কামটো কৰাচোন সেই কামটো কেনেকৈ কৰিছোঁ চোৱাচোন গতিকে সেই সুযোগটো মই লাভ কৰিলোঁ তাৰপিছত মোৰ জীৱনত আৰু এজন খুব প্ৰভাৱ মানে থকা ব্যক্তি সেইজন মোৰ অতি শ্ৰদ্ধাৰ আমাৰ অচ্যুত ভাগৱতী হয় হয় তুমিও পাইছা লগ পাইছিলোঁ ভাগৱতীদাৰে তেনেকৈ মোক সেই সেই সময়ছোৱাতে ভাগৱতীদাই লগ পাইছিলে ভাগৱতীদাক মই লগ পাইছিলোঁ ভাগৱতীদাৰ লগত কাম কৰাৰ ভাল এজন ব্যক্তি অতি অমায়িক এজন ব্যক্তি মোৰ জীৱনত লগ পোৱা ভাল ব্যক্তি নাই বাৰু বৰ্তমান তেখেত নাই যদিও তেখেতক মই সদায় মোৰ চকুৰ আগত মই ৰাখিবলৈ যত্ন কৰোঁ এজন মই জীৱনত লগ পোৱা এজন ভাল ব্যক্তি যে এইটো নহয় যে মই ভাল পাইছোঁ কাৰণে ভাল তেওঁ প্ৰকৃততে এগৰাকী আৰু সকলোকে সমান দৃষ্টি আছিলে খুব মৰমত সেই সময়ছোৱাতে মই সেই চাৰিটি আৰু বলিদানৰ কামখিনি মানে অৰুণাচলৰ আৰু এই ত্ৰিপুৰাৰ কামটো কৰাৰ সেই মাজৰ সময়ছোৱাতে মই ভাগৱতীদাক লগ পাইছিলোঁ ভাগৱতীদাক মই কৈছিলোঁ যে কিবা কাম থাকিলে দিবচোন কাম কৰিম ভাগৱতীদাই মোক তেনেকৈ কাম কৰাৰ সুযোগ দিছিল আৰু এটা সময়ত AMT টেলিভিশ্যন বুলি এটা চেনেল এটা হ'ব ধৰিছিলে অসমত এণ্টাৰটেইনমেণ্টত সেই চেনেলটো নহ'লে কিন্তু যথেষ্ট প্ৰডাকশ্যনৰ কাম হৈছিল মই মানে সেই চেনেলটোৰ লগত জড়িত হৈছিলোঁ যেতিয়া আৰু ভাগৱতীদাক মই আচলতে প্ৰথম তেতিয়াই পাইছিলোঁ তেতিয়া ভাগৱতীদাই কেইবাখনো ধাৰাবাহিক পৰিচালনা কৰিছিলে শিশু হওক মানে অন্য লেভেলত হওক সেই ভাগৱতীদাৰ লগত মই চাওঁ দৰে আছিলোঁ আৰু ভাগৱতীদাৰ পৰা সেই কামখিনি শিকাৰ সুযোগ পাইছিলোঁ আৰু ভাগৱতীদায়ো চাগে মোক সেইকণ সময়তেই মানে জানিছিলে বা অকণমান হ'লেও বিশ্বাস কৰিছিলে যে ইয়াৰ ই চাগে কিবা এটা কৰিব পাৰিব নেকি বা ইয়াক ক'লে হয়তো কামটো হ'ব পাৰে তেনেকৈ ভাগৱতীদাই কৰা কামখিনি মোক কেতিয়াবা হয়তো এটা দুটা চিন কৰিবলৈ দিয়ে তেনেকৈ কৰোঁতে কৰোঁতে কালক্ৰমত ৰং চেনেল জন্ম হ'ল ৰং চেনেলত ভাগৱতীদাই নিজেই মোক ক'লে যে এনেকুৱা এনেকুৱা কথা গতিকে কৰিবা নেকি ভাড়াঘৰৰ কথা নহয় ভাড়াঘৰৰ আগৰ কথা মই বোলো নকৰা কোনো কথাই নাথাকে মই আৰু মানে মই তেতিয়া ঘৰত আছিলোঁ সেইদিনা মই আবেলি মোক 4:30 বজাত ভাগৱতীদাই ফোন কৰিছে যে এনেকুৱা এনেকুৱা কথা এটা চেনেল হৈছে ৰং চেনেল বুলি এণ্টাৰটেইনমেণ্ট চেনেল গতিকে তুমি কৰা যদি আহা কাইলৈ 9 বজাৰ অফিচত আহিবা গুৱাহাটীত মানে মই আছোঁ তেতিয়া লখিমপুৰত 4:30 বজাত ঘৰ পাইছোঁ 6 বজাত গাড়ী মই আৰু একো বেলেগ একো চিন্তা কৰা নাই জাষ্ট মই পিন্ধি থকা কাপোৰযোৰ পিন্ধিয়েই আছোঁ আৰু দুযোৰ কাপোৰ লৈছোঁ একদম পূৰা 6 বজাত নাৰায়ণপুৰত গাড়ীত উঠি লৈ আহিলোঁ লগ পালোঁ ভাগৰীদাই কাম কৰাৰ সুযোগ দিলে ৰং মানে ৰঙৰ পৰিয়ালৰ এজন সদস্য হ'লোঁ তাৰ পৰা লাহে লাহে টেলিফিল্মৰ কামখিনি আৰম্ভ হ'ল সকলোৱে কৰিছে মই কৰা নাই সকলোৰে দৃষ্টি মোৰ ওপৰত যে আটাইকেইজন পৰিচয় কৰি আছে ৰঙৰ মৃদুলে এতিয়ালৈকে টেলিফিল্ম কৰা নাই গতিকে ই বা কি কৰে কৰিব পাৰিবনে বা নোৱাৰে মোৰো মনটো আছিলে কিন্তু মই উপচাচি কেতিয়াও কোৱা নাছিলোঁ যে মোক দিয়ক বুলি যে ময়ো এখন কৰোঁ বুলি ভাগৱতীয়ে কিন্তু মোক ক'লে ফাইনেলি যে তুমি নকৰা নেকি কৰা আকৌ মই বোলো দিলে কৰিম কৰিলোঁ প্ৰথমখন টেলিফিল্ম সকলোৰে মানে যি চাইছিলে নিশ্চয় মনত আছে চাগে এটা উত্তৰবিহীন প্ৰশ্ন আছিলে নামটো যোনটো ভট্টাচাৰ্যই লিখিছিল মানে এটা খুব ধুনীয়া থিমক লৈ ষ্টৰি কৰিছিলোঁ গতিকে তাৰ পৰাই মোৰ আৰম্ভ হৈছে সেইখিনিৰ পৰাই মোৰ এই যাত্ৰাটো আৰম্ভ হৈছে আৰু সেই যাত্ৰাটোত মই টেলিফিল্মৰ যাত্ৰাটোত টোটেল 78খন 78খন মই টেলিফিল্ম কৰিলোঁ হয়তো মই ৰঙতীৰ হয়তো মই নিজকে ক'লে ভুল হ'ব কিন্তু মই জনাত 78খন টেলিফিল্ম এজন মানুহৰ পৰিচালনাত অসমত হোৱাই নাই শুদ্ধ নে ভুল নাজানো আপোনালোকে বিচাৰ কৰিব কিন্তু 78খন নাই কৰা কোনোবা এতিয়ালৈকে তাৰপিছতে আহিলে মেগা চিৰিয়েলৰ কনচেপ্টখিনি মেগা চিৰিয়েল আৰম্ভ হ'ল সকলোৱে চিৰিয়েল কৰিছে প্ৰত্যেকজন প্ৰডিউচাৰে মই কৰা নাই আকৌ একেই কথা মিডিলে কিয় কৰা নাই ই নাই ই নোৱাৰে নিব নেকি নাই ইয়াৰ কনফিডেঞ্চ নাই নেকি কিন্তু ভাগৱতীদাই মোক একদম খুব মাইনৰলি জানে ভিতৰৰ পৰা জানে আৰু সেইকাৰণে ভাগৱতীদাই মোক কৈছিলে যে এখন কমিটি কৰিব লাগে আমি কমিটি ধাৰাবাহিক এখন কৰিব লাগে সেইখন তুমি কৰিব লাগিব মই বোলো কৰিম মোৰ কথাবিলাক তেনেকুৱা আছিলে মোৰ উত্তৰবিলাক মই কোনো আগপিছ ভাবি নাচাওঁ তাৰমানে হ'ব মই কৰিম তাৰপিছত মোক সুধিলে যে কিহৰ ওপৰত কৰিবা মই বোলো তেতিয়া বহুত কথা আহিল বহুত কনচেপ্টৰ তেতিয়াহে কনচেপ্টৰ কথা আহিলে চিৰিয়েলৰ কিহৰ ওপৰত আহিব ভাগৱতীহঁতেও বহুত আইডিয়া দিলে শেষত মানে ভাড়াঘৰক লৈ পেলাই কৰাৰ এটা সিদ্ধান্ত হ'ল ময়ো মোৰ ফালৰ পৰা ইনপুটখিনি দিলোঁ মোৰ কি কি আছিলে অঁ ভাড়াঘৰৰ মানে জন্ম হ'বলৈ ময়ো মানে জোৰ দিলোঁ এইকাৰণেই জোৰ দিলোঁ যে মই মেট্ৰিক পাছ কৰাৰ পৰাই মই তেনেকৈ ঘৰৰ পৰা আঁতৰত ভাড়াঘৰত আছিলোঁ আৰু ভাড়াঘৰৰ অভিজ্ঞতা মোৰ যথেষ্ট হৈছিল আৰু সেই অভিজ্ঞতাখিনিকে মই মানে প্ৰথম মনলৈ সেইখিনিয়ে আহিছে আৰু যে আমুকত এইটো ঘটনা ঘটিছিল মোৰ আমুকত এইটো ঘটনা ঘটিছিল
এইখিনিকে লগ লগাই পেলাই যখন করব পারি ভাগত দিয়া কল ভাগত দিয়া বোলো বড়িয়া হব করা ভালকে করা যেন কইসা তুমি তেনেকে করা ইয়াত রং রহন নেখানিবা আর যান দূরপরা ইমান নেচারেলি করবা ভাগতিটা মাত্র মোক সেই কথাকিটা কইসিল আর লোকে কি কব সেটু পিছত তুমি চিন্তা করবা প্রথমতে তুমি কামটা করা করলো ভাড়াঘর প্রথম প্রমো শুট করলো আরম্ভ হল প্রমোটো করার পিছতে ক্যারেক্টার তেতালে হেই হওয়াই নাই কিন্তু এমাহ পিছত শুটিংই করব লাগে খুব কম দিনের ভিতরে টেলিকাস্ট করার একটা হে দিলে তারিখ দিয়ে দিলে তারপরে দেবাশিষ টেসিন দুটা তিতা যথেষ্ট নতুন আসিল কিন্তু মই মনত ভাবিল যে পারিব নতুন হলো ময়ও নতুন হলে জিরো হব নহলে জিরোর পিছত যান হয় সিমানখিনি আমার মানে প্লাসেই হব এতিয়া করল তারপর সকলের মানে সহযোগত মোট বন্ধু জিন্টুক ললো স্ক্রিপ্ট লিখবলে কারণ জিন্টুর লগত মোট একটা বুঝাবুঝি আসে টেলিফিল্ম করার দিনেরপর জিন্টুয়ে খুব যুক্ত চিন্তা করে আমার লগত মিলে আমি কারণ গাঁৱৰ অহা বোকা পানি খসকি অহা লড়া গতিকে জিন্টু সেই একে পর্যায়ে আসে জিন্টুয়ে সেই মানে মোর বিশ্বাস জিন্টুও রাখিলে জিন্টুর বিশ্বাস ময়ও অকান আগুয়াবলে যত্ন করলো তেনেকে ভাড়াঘর জন্ম হল প্রথম সময়সত কিন্তু ভাড়াঘর প্রথম তিনটা সপ্তাহ কথা কোঁ তো খুব টিআরপির একটা মানে কথা আছে যেটু সকলে জানে টিআরপি টেলিভিশন খুব ইম্পর্টেন্ট হয়ে যায় মানে খুব ইম্পর্টেন্ট হয়ে যায় যে টিআরপি যদি বেশি সেখানে ভাল সিরিয়াল বা সেটাই ভাল প্রোগ্রাম টিআরপি যদি কম সেখানে বেয়া ব্যবসায়িক দিকতো বহুত কথা খুব ইম্পর্টেন্ট প্রথম তিনটা সপ্তাহ মানে পাঁচখন ধারাবাহিকের ভিতর ভাড়াঘর আটাইতকৈ বেয়া টিআরপি ও তার আগে আর একটা কথা ভাড়াঘর যেটু গান টাইটেল সং টাইটেল সংটো করেছিল ভৈরব বলে মোর এজন বন্ধু সকলে জানে অহির ভৈরব ভৈরবর বহি গানটো করলো অকমান মানে অকান ট্রেডিশনাল ফিল এটা দিয়ে পেলায় বা আমার মানে আগর মানে হেরিয়ার কীর্তনের ফিল এটা দিয়ে পেলায় করবলে যত্ন করলো গানটো নি মই মোর লগর সতীর্থ দুই এজনক দেখালো মোকতো যেটু এক্সপ্রেশন দেখালে মুখত মতো ভাবিল এই আর শেষ মানে জীবন গান কোনোদিন বনাই পা নাই আর এইটাই সাকে শেষ হব তারপর ভাগতিদাই মোক খুব সাপোর্ট দিলে ভাগতি গানটো বারে বারে শুনে আছে সেইদান গধূলি বারে বারে শুনে শুনে মোক কৈছে বোলে সবতকে ক্লিক করবে গানটো বোলো আপনি কি কৈছে নাজানো কিন্তু এনেকে এনেকে এনেকা এনেকা পরিবেশ মানে দেখি পাইছো কৈছিল তুমি মই কৈছো না তুমি লোকে কি কৈছে সেইটো বাদ দিয়া তোমার মনেরে যদি স্যাটিসফাই হয়েছে তুমি তেতিয়াহলে তুমি কামটো কৰি থাকা তারপর যেনিবা ভাগতিদার সেইটো মই গুরুর আদেশ হিসাবে লৈ মানে কামত আগবাহিলো হয়ও হয় শেষত মানে ধারাবাহিকখনতকেও গানটো বহুত জনপ্রিয় হল সকলে জানে শুনি উপকর বজন আমার বজন ভাড়াঘর কিছু কথা শুনে এনেকা হয়েছিল যেটা সিরিয়াল আরম্ভ হবলে লয় যেটা মানুষের দর্শকের ওসর কাক চাপি গল মানে ভাড়াঘর এনেকা হল যে ভাড়াঘর নাচালে যেন কিবা আধরুয়া হয়ে গেল এনেকা হয়ে গেল বহুতে এই কথা কৈছিল ভাড়াঘর নাচালে যেন আজি কিবা ভাত কেটে হজম নহব তাতকৈ ডাঙর কথা মোর ভাল লাগা কথা বহুত দর্শকে ডিমান্ড দিছিলে যে ভাড়াঘর আমুক বস্তুটো কিয় নাই আমুক বস্তুটো কিয় হয়েছে কিয় হয়েছে তার মানে দর্শকে সেটু ডিমান্ড দিছিলে দর্শকে সেটু গালি পারি সুমাই গেছে তার মানে যেটা গম পাইছো যে মানুষ কিমান সুমাই গেছে মো সেটু আটাইতক ডাঙর কমপ্লিমেন্ট তার মানে জীবনে ডাঙর উপহার সেটু এটা মানে দর্শকে আমাক ডিমান্ড আর মানে এনেকুয়া হয়েছিল ভাড়াঘরে অসমিয়া মানুহ আকো নতুন কই সিরিয়াল সাবলে অভ্যাস এটা হয় যে অসমিয়া ধারাবাহিক বা অসমিয়া সিরিয়াল অসমিয়া মানুহ এড়ি দিছিলে সাবলে এড়ি দিছিলে সেই ট্রেন্ড এটা আহিছিল ভাড়াঘর জড়িয়ে এতিয়া নিজের কামটক নিজে ভাল বলে কলে হয়তো অকান মানে বেয়া লাগবে সেটা রাইজে জানে কিন্তু তেনেকা একটা পরিবেশ আহিলে শেষর ফালে ভাড়াঘরে যথেষ্ট জনপ্রিয় হল এদিন একটা সরু একটা মোর অভিজ্ঞতা একটা কথা কোঁ মই ভেটাপাড়াত থাকো গুয়াহাটি ভেটাপাড়ার এখানে এখন সরু নদী আছে সকলে জানে এই নদীখনের পারত মই সেইদিন সন্ধ্যা লগা থিয় হয়েছো মই জাস্ট অনুভব করিম বলে গৈছো যে গুয়াহাটির মানুষে কেনেকে মানে সেই সময়টোত কেনেকে চায় চাৰে নটা বজাত ৰাতি 9:30 দিয়া যায় ঠিক 8:25 মানত মই সেইখিনি জেগাখিনি পাইছোঁ সেইখিনি জেগাখিনিলৈ এইকাৰণে গৈছোঁ সেই জেগাখিনি অকণমান চাইলেণ্ট হৈ থাকে গাড়ীৰ সেইটো কম মানে প্ৰদূষণৰ মানে মাত্ৰাটো কম সেইকাৰণে সেইখিনিলৈ গৈছোঁ বোলো কিমান ভলিউমত মানুহে চায় বা কিমান সংখ্যক মানুহে চায় গুৱাহাটীৰ মানুহে মই এই অঞ্চলটোত এবাৰ ছাৰ্ভে এটা কৰোঁ 8:25 মানৰ পৰা মানে চৰি 9:25 মানত মই সেই জেগাটো গৈ পাইছোঁ 9:30 যেতিয়া প্ৰথম ভাড়াঘৰৰ সেই টাইটেল চংটো বাজে মই মানে বুজাব নোৱাৰা এটা পৰিৱেশ এটা মনলৈ আহিছে তাৰমানে এনেকুৱা লাগিছে
যেন এটাহে চলি আছে টিভি, যিফালে ঘূৰি দিওঁ সেইফালে অকল সেইটোৱে বাজি আছে, গানটো সেইটোৱে বাজে। তাৰমানে মই মানে কৃষ্ণ সেইটো সেই যিটো স্বৰ্গীয় যিটো অনুভূতি, সেই অনুভূতিটোৰ কাৰণে মই ভগৱানক বহুত ধন্যবাদ। আৰু এনেকুৱা হৈছিলে মানে কি, ভাড়াঘৰ আছে দেই, চাব লাগিব ভাত পানী সোনকালে বনাই মেলি, সেইটো মানুহৰ হৈ লৈছিলে। কিছুমানে হয়তো খাই মানে ভাত খাই বহিছিলে চাবলৈ, কিছুমানে হয়তো সকলো কাম যোগাৰ কৰি আহি বহি পেলাই চাই চাই পেলাই খাম আৰু ফুটিৰে, তেনেকুৱাও হৈছিলে। আৰু ঘুটু চৰিত্ৰটোলৈ কেনেকৈ আপুনি আহিল? ঘুটু চৰিত্ৰটো কিন্তু সম্পূৰ্ণ মোৰ স্ক্ৰিপ্ট ৰাইটাৰ জিন্তু কলিতাৰ সৃষ্টি, সেইটো ক্ৰেডিট সদায় জিন্তুলৈ যাবই। জিন্তুৱে এটা কৈছিলে যে মই এটা চৰিত্ৰ এটা ভাবিছোঁ ঘুটু বুলি, অসম্ভৱ, জিন্তুৰ ঘৰ মঙলদৈ ফালৰ কোনোবা এজন মানুহক সি ফ'ল' কৰি পেলাই চৰিত্ৰটো লিখিছিল, যে চৰিত্ৰটো এনেকৈ মই কিন্তু লিখাৰ আগতে সি মোৰ ঘৰত আলোচনা কৰে, যিকোনো কথা আমি দুয়োটাই খুব মানে আলোচনা কৰোঁ, সি তেতিয়া লিখাৰ আগতে কেৰেক্টাৰটোৰ বিষয়ে মোক কৈছিল যে চৰিত্ৰটো কিন্তু এনেকুৱা এনেকুৱা হ'ব লাগিব, মই মনতে এনেকুৱাকৈহে বিচাৰিছোঁ। সেইদিনাৰ পৰাই মই সেই চৰিত্ৰটো কৰিব পৰাকৈ মানুহ বিচাৰি আছিলোঁ, বহুতকেইজন ল'ৰাক মই চালোঁ চেষ্টা কৰি, মই কাকো কোৱা নাই যে এনেকুৱা এনেকুৱা চৰিত্ৰ এটা আহিব বুলি, কিন্তু শেষত মই ক'তো ছেটিছফাই নহ'লোঁ। তাৰপৰা শেষত একদম শেষত ভাবিলোঁ যে মই নিজেই নকৰোঁ কি, কাৰণ গোটেই বস্তুবিলাক যিহেতু মোৰ মনত সোমাই আছে, গতিকে মই কৰি চাওঁচোন কিজানি পাৰোঁৱে বা নোৱাৰিবও পাৰোঁ, চেষ্টা এটা দি চাওঁচোন বাৰু। কৰিলোঁ প্ৰথমকেইটা এপিছ'ডত মই মানে অকণমান ভয় খাই আছিলোঁ যে আমাৰ আকৌ তুমি নিশ্চয় জানা যে এডিটিং টেবুলত সদায় মানে এনালাইচিছ হয়, য'ত য'ত এডিটিং কৰা যায় এডিটিং টেবুলতে গম পোৱা যায় যে এই বস্তুটো কেনেকুৱা হ'ব, আগলৈ এই চলিব নচলিব। এডিটিং টেবুলতকৈ আগত য'ত মানে কেছেট কেপচাৰ হয়, মানে ভিডিঅ' ফুটেজটো কেপচাৰ কৰে, তেতিয়াই মই গম পাইছোঁ যে অ' এইটো চৰিত্ৰটো মই কণ্টিনিউ কৰিব পাৰিম চাগে বা লাগিব চাগে, ৰাইজে সেইটো ল'ব। ইনজেষ্ট কৰোঁতেই তাৰমানে আমাৰ অফিচতে আমাৰ মানে সহকৰ্মীবিলাকে একদম চাই খুব মানে তেওঁলোকে কমপ্লিমেণ্ট কিছুমান কমেণ্ট দিছিলে। তাৰপিছতে আহিলে ঘুটুৰ মানে কথা আহি পৰিলে, বহুত কথা আহি পৰিলে, আৰু ঘুটুক মানে মই আচলতে মোৰ বডিলে সোমাই পেলালোঁ। মই ঘুটুৰ চৰিত্ৰটোত নিশ্চয় মোতকৈ অকণমান ওখ ল'ৰা এটা আছিলে, যোনটোৱে যিটো ইমান দূৰ কৈছিলে মানে কেৰেক্টাৰৰ বিষয়ে, কিন্তু মই মানে মই যিহেতু মই কটিয়ামতীয়া, গতিকে তাকো কটিয়ামতীয়াই কৰি পেলালোঁ চৰিত্ৰটো। সেইকাৰণে চাগে অকণমান মানুহে ভাল পালে, ৰাইজে লৈছিলে, কিন্তু ঘুটুক লৈ পেলাই দুটা এক্সিডেণ্টো হ'ল, সেইটো ৰাইজে জানে নে নাজানে নাজানো, শিশুৰ মাজত খুব জনপ্ৰিয় হৈছিলে ঘুটু কেৰেক্টাৰটো, মই এটা মুদ্ৰাটোক দিছিলোঁ এনেকৈ দি পেলাই, সেই মুদ্ৰাটোত মানে মুদ্ৰাটোৰ লগতে আমি এটা চাউণ্ড এফেক্ট এটা দিছিলোঁ, ক্ৰেককৈ উঠে, মানুহে ভাবে ডিঙিটো ভাঙি গ'ল নেকি, আচলতে নহয়, সেইটো এটা আমি বনাইছিলোঁহে, কিন্তু শিশুৰ মাজত যথেষ্ট মানে পপুলাৰ হ'ল, পপুলাৰ বহুত শিশুৱে সেইটো ফ'ল' কৰিবলৈ ল'লে। তাৰে মাজৰ দুটাৰ শিশু মানে মই আৰু এটা চৰিত্ৰটোত এটা হেৰি আছিলে কি, মই চিৰি দি ওপৰলৈ উঠিলে যেনিবা মোৰ মূৰ ঘূৰাই, সেইকাৰণে মই গছ এজোপা আছিলে গছতে ৰচি দি পেলাই বগাই গছলৈ উঠি যাওঁ, জাষ্ট এটা মানুহক ফানি মানে হেৰি এটা দিবৰ কাৰণে, ৰস এটা দিবৰ কাৰণে। সেই দুটা কাম দুটা শিশুৱে ইমানেই বেছি ফ'ল' কৰিলে, ইমানেই বেছি ফ'ল' কৰিলে যে এটা শিশুৱে এনেকৈ এনেকৈ ডিঙি মাৰোঁতে মাৰোঁতে, তাৰ কাৰণ শব্দটো নহয়, সেই শব্দটোৰ কাৰণে ইমান ডিঙিটো এনেকৈ এনেকৈ ঘূৰাই থাকোঁতে থাকোঁতে লক হৈ গ'ল। আচ্ছা, গুৱাহাটীৰে কেছ দুটা লক হৈ গ'ল, জি এম চিলৈ আহিলে, গুৱাহাটী মেডিকেল কলেজৰ পৰা মোলৈ ফোন কৰিলে, মানে চেনেললৈ ফোন কৰিলে, চেনেলৰ কোনোবাই আমাৰ মোৰ নম্বৰটো দিলে যে এনেকুৱা এনেকুৱা ঘটনা এটা ঘটিছে। মই আছিলোঁ শ্বুটিঙত, মই একদম চিধা শ্বুটিং ষ্টপ কৰি পেলাই মই গ'লোঁ, গৈ দেখিলোঁ তাৰ ডিঙিটো এনেকুৱা হৈ আছে, একদম বেণ্ডেজ চেণ্ডেজ মাৰি কিবা হৈ আছে, মাক বাপেকে চিন্তা কৰি আছে, তাক মই বুজালোঁ, গোটেই কথাখিনি বুজাই মানে তেতিয়া হেৰি মোবাইলতো মানে দেখুৱাই দিছোঁ যে এইটো আচলতে তোমালোকে নকৰিবা, এইটো আমি বেলেগ ধৰণে বনাওঁ, এইটো এনেকুৱা এনেকুৱা নহয়, তেতিয়াহে সি মানিছে, মাক বাপেকে ক'লত সি মনা নাছিলে। তাৰপিছত আৰু এটা শিশুৱে সি সদায় ৰচি দি ওপৰলৈ উঠিবলৈ যত্ন কৰে, সি নোৱাৰে উঠিব, তাৰপৰা সি সেইদিনাখন ওলোটাকে চেষ্টা কৰিলে যে ওপৰৰ পৰা মই নামিম ৰচি দি, মানে ছেকেণ্ড ফ্ল'ৰৰ পৰা সি চাদৰ ওপৰৰ পৰা ৰচি দি নামিবলৈ ধৰণে পৰি গ'ল তলত, তলত টান মাটি আছিলে, এটা হাতটো ভাগিলে, হাতটো ভগাৰ পিছত মানে সেই একেই কথা, মোলৈ ফোন আহিলে, মই গৈ বুজালোঁ যথেষ্ট মানে শিশুটোক। তাৰপিছত মানে চৰিত্ৰটো মই সেইকাৰণে বহুত দিন মানে কণ্টিনিউ নকৰিলোঁ, তাৰ মাজত আৰু বহুত সংঘাত আছে, অফিচিয়েল সংঘাতো আছে, সেইখিনি কথা এতিয়া থাকিবই, যথেষ্ট সংঘাতো আহি পৰিলে, কেৰেক্টাৰটোক লৈ পেলাই বহুত কিবা কিবি আলোচনাও হ'ল, গতিকে সেই বহুত কথাখিনি বাদ দি কিন্তু মেইন ঘটনা এই দুটাৰ কাৰণে পিছত চৰিত্ৰটো কণ্টিনিউ কৰিব নগ'লে বিভিন্ন কথাৰ কাৰণে, সেয়াই আৰু ভাড়াঘৰ। এইখিনি আছিলে ভাড়াঘৰৰ সৃষ্টি বা ভাড়াঘৰৰ কিছু আৰু কথা, কাৰণ আপোনালোকে ইমান ধুনীয়া এখন ধাৰাবাহিকক ইমান বেছি মৰম দিছিলে, ৰাইজৰ মাজত ইমান সোমাই গৈছিলে, কিন্তু এইখিনি কথা হয়তো আপোনালোকে গম পোৱা নাছিল আৰু কথাখিনি, সেইখিনি মোৰ ব্যক্তিগত কথা, আৰু টীমটোৰ কথা নক'লে অকণমান আধৰুৱা হৈ থাকিব। ভাড়াঘৰৰ আমাৰ
একদম স্পট বয়টোৰ পৰা আৰম্ভ কৰি আমাৰ সকলোতকৈ জ্যেষ্ঠ আছিলে জয়ন্ত দাস। জয়ন্ত দাসে দুটা চৰিত্ৰ কৰিছিলে, সেই দুই নম্বৰ চৰিত্ৰৰো আমি পৰিকল্পনা যোনটো মই আৰু অচ্যুত ভাগৱতী দায় কৰিছিলোঁ। গতিকে সেই সকলোৰে যিটো এফৰ্ট, সেই এফৰ্টটোৰ কাৰণেহে ভাড়াঘৰ ভাড়াঘৰ হৈছিল, আপোনাৰ ওচৰত ভাড়াঘৰে ইমান সমাদৰ পাইছিল। গতিকে টীমটোৰ মানে এফৰ্টৰ কথা নক'লে মানে চাগে মোৰ এইটো ইনকমপ্লিট হ'ব। আৰু ভাড়াঘৰক সেইকাৰণে মই মোৰ নিজৰ এটা সন্তানৰ দৰে ইমান ভাবিছিলোঁ তেতিয়াৰ পৰাই। তো এইখিনি আছিল ভাড়াঘৰৰ বিষয়ে থূলমূলকৈ অকণমান জনাৰ চেষ্টা কৰিলোঁ। ইয়াৰ পিছত আহিব তেখেতৰ পৰিচয় এটা ৰাউট আহিব, আপোনালোকে চাওক। আৰু তাৰপিছত মই গোটেই পৰিয়ালটো বহাই কিছু কথা পাতিবলৈ চেষ্টা কৰিম। গতিকে এইটো ভিডিঅ'ৰ পৰা বিদায় লৈছোঁ।